আমি চৰাইদেউ মহোৎসৱ জানুৱাৰী মাহৰ 5 তাৰিখৰ পৰা আৰম্ভ কৰিবৰ কাৰণে বা উদযাপন কৰিবলৈ সিদ্ধান্ত লোৱা হ'ল। আৰু এই 5 তাৰিখৰ পৰা আমি চৰাইদেউ মহোৎসৱ উদযাপন কৰা 5 তাৰিখৰ দিনটোত আমাৰ প্ৰথম কাৰ্যসূচী আমাৰ মহোৎসৱৰ মূল পূৰণ উন্মোচন আছে 8:30 বজাত। 9 বজাত মূল পতাকা উত্তোলন আৰু লগতে আমাৰ 7খন পতাকা উত্তোলন কৰা হ'ব 7জন ব্যক্তিৰ দ্বাৰাই। গতিকে তাৰপাছত স্মৃতি তৰ্পণ হ'ব, তাৰপিছত স্বৰ্গদেউসকলৰ সকললৈ শ্ৰদ্ধাঞ্জলি অৰ্পণ হ'ব। 10:30 বজাত বানফি পূজা আৰম্ভ কৰা হ'ব আৰু লগতে গ্ৰন্থমেলা বিপণী উদ্বোধন কৰিব আমাৰ মাননীয় ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী যোগেন মোহন ডাঙৰীয়া। লগতে আৰু ইয়াত আমাৰ খাদ্যমেলা উন্মোচন কৰা হ'ব আমাৰ টাই হোম ডেভেলপমেণ্ট বৰ্ডৰ অসম চৰকাৰৰ আমাৰ ময়ূৰ বৰগোহাঁই অধ্যক্ষ ময়ূৰ বৰগোহাঁই ডাঙৰীয়াই। লগতে তাৰ পাছতেই আমাৰ মহোৎসৱৰ মঞ্চ উদ্বোধন কৰিব আমাৰ যোৰহাট লোকসভা সমষ্টিৰ সন্মানীয় সাংসদ তপন কুমাৰ গগৈ ডাঙৰীয়া। আমি জানুৱাৰী মাহৰ 5 তাৰিখৰ পৰা 7 তাৰিখলৈকে 3 দিনীয়া কাৰ্যসূচীয়ে চৰাইদেউ মহোৎসৱ উদযাপন কৰিবলৈ সিদ্ধান্ত লোৱা হ'ল। আমাৰ উদযাপন সমিতি সকলো বিষয়বীয়া আপোনালোকৰ আগত এতিয়া বক্তব্য দাঙি ধৰিলে, সকলোখিনি আছে, প্ৰত্যেকেই নিজৰ নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰিছে। খুব কম দিনৰ ভিতৰত সিদ্ধান্ত লোৱা হ'ল। আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আজি কিছুদিনৰ আগত টিংখাঙলৈ আহোঁতে চুকাফা দিৱসৰ দিনা অৰ্থাৎ ডিচেম্বৰ 2 তাৰিখৰ দিনাখন মোৰ টিংখাঙত কৈছিল যে চৰাইদেউ ফেষ্টিভেলটো আচল সেইটোৱে পাতিব লাগে। গতিকে তেখেতৰ দিহা পৰামৰ্শ মতে এই পাতিবলৈ সিদ্ধান্ত লোৱা হ'ল আৰু অসম চৰকাৰৰ পৰ্যটন উদ্যোগত পৰ্যটন বিভাগৰ উদ্যোগত আজি এই অনুষ্ঠানটো অনুষ্ঠিত কৰা হৈছে। আৰু আজি আমি 3 দিনীয়াকৈ যি কাম পাতিবলৈ সিদ্ধান্ত ল'লোঁ, নহ'লে আমাৰ ধৰি লওক খাদ্যমেলাই হওক বা বিপণীবিলাকেই হওক 2 দিনীয়া বা 1 দিনীয়া পাতিলে মানে তেওঁলোকৰ কোনো হেৰি নহয়, প্ৰত্যেকেই আহিবলৈ ইচ্ছা কৰে। প্ৰায় 3 মাহ 4 মাহ থকা অৱস্থাৰ পৰা এইটো আমালৈ ফোন আহি থাকে যে চৰাইদেউ মহোৎসৱ কিবা হ'ব নহ'ব, পতা হ'ব নহ'ব, কিন্তু আমিতো প্ৰত্যেক বছৰ পাতি আহিছোঁ আৰু ভৱিষ্যতেও পাতিব লাগিব। গতিকে আমি এই 3 দিনীয়া কাৰ্যসূচীত আমি প্ৰত্যেক দিনাই বেলেগ বেলেগ ধৰণৰ আমি কাৰ্যসূচী লৈছোঁ, সেই কাৰ্যসূচীবিলাকৰ বিষয়ে আপোনালোকৰ আগত অৱগত কৰিলোঁ। কিন্তু আমাৰ শেষৰ দিনাখন আমাৰ মন্ত্ৰী মহোদয় ভালেকেইজন অসম চৰকাৰ মন্ত্ৰী নাগালেণ্ডৰো আমি মুখ্যমন্ত্ৰীকো নিমন্ত্ৰণ কৰিছোঁ, কিন্তু অহা নহাটো এতিয়ালৈকে আমি সঠিক সিদ্ধান্তটো আমাক দিয়া নাই। কিন্তু ৰাজ্যসভাৰ সাংসদগৰাকী আহিব, নাগালেণ্ডৰ বিভিন্ন দল সংগঠনৰ ল'ৰা ইয়াত উপস্থিত থাকিব, তাৰোপৰি আমি আৰু বিভিন্ন জাতি জনগোষ্ঠী সকলোকে আমি নিমন্ত্ৰণ কৰিছোঁ, সকলো জাতি জনগোষ্ঠী প্ৰতিনিধিত্ব কৰা ব্যক্তিসকলক আমি নিমন্ত্ৰণ কৰিছোঁ, তেওঁলোকক যাতে আমি ইয়াতে সমন্বয় বাৰ্তা আমি দিব পাৰোঁ আৰু ইয়াত তেখেতসকলক ভালধৰণে আমাৰ এটা সম্বৰ্ধনা জনাই তেখেতসকলক আমাৰ আন্তৰিকতা, আমাৰ মৰম চেনেহ বা আমাৰ সমন্বয়টো তেওঁলোকক আমি প্ৰকাশ কৰিব পাৰোঁ, তেনেধৰণৰ কিছুমান সিদ্ধান্ত লৈছোঁ। গতিকে আগন্তুক 3টা দিনত আপোনালোককো আহ্বান জনাইছোঁ, আপোনালোকে যাতে পুনৰদমে আমাক সহায় সহযোগ আগবঢ়ায় তাকে কামনা কৰিছোঁ।